Hello everyone, welcome back to my channel. Hokoloke mor channel or aniti video le punorbar swagatam janaisu. Ki khobor apnalokor akha koru hokolure bhale. Aru aji mo apnalokor logot share koribo lasu eta masor recipe. Aru mastu hoise ki jane ne hoise bakosh mas. Ami bakosh mas buliye ko belek belek thait sake belek belek naam ase na janu. But mastu hol etu aru ei mastu mane boneless mas hoy. Mane kai ta thage yat. Jenedore borali mas aru bami masor kait na thake aru etu actually dekhat kintu bami masor nisinae lage amar kota bhage anisil hekane mo guta ke dekhabo poran nai aru e prothomte moi disu tel mitha tel aru tat moi di disu mithir guti keteman aru tar pisot moi eta mane medium size or piyaz loisu tak dhuniya ke chop kori lolu tar pisot disu kesa jolokia aru bhaldore lorai lolu পিয়াজখিনি মানে অকমান ভাজিম তাৰ পিছত দিলু নহৰু পেষ্ট নহৰুটো অকমান বেছিকে দিছো আৰু দিছো হালধি পাউডাৰ ধনিয়া পাউডাৰ আৰু ৰেড চিলি পাউডাৰ মই জিৰা পাউডাৰ ব্যৱহাৰ কৰা নাই ইয়াত মানে মাছত ধনিয়া পাউডাৰটো দিলেই হৈ যায় আৰু দি দিলো ইয়াত ধুই থোৱা মাছখিনি এটো হৈছে বাকস মাছ আৰু এটো কি মাছ মানে ইংলিছত কি কয় মই হেতু নাজানো মই সার্চ কৰিছো বাট উলুৱা নাই কিছমানত আছে বাসা মাছ কিবা বুলি মানে ভালকে মনে যা কোনবা জানে যদি মোক কবছুন দে ইয়াৰ মানে ইংলিছ নেমটো কি হয় তো মাছখিনি দি ধুনিয়াকে লৰাই ললু আৰু দিছোন নিমখ হোৱাৰ অনুহৰি আৰু ইয়াত দিছো মই এমক পানী মই মানে এমক দিছো মই অলপ মানে অলপ গ্ৰেভি টাইপৰ বনাম আপোনাকৰ যদি কম গ্ৰেভি খায় তেন্তে পানীটো অকণমান কম দিব তো পানী দি এটা ঢাকন মাৰি দিম এটো মই পুৰা 20 মিনিট মই কুক কৰিম আৰু এ 15 মিনিট পিছত মই ঢাকনখন খুলি দিছো ভালদৰে লৰাই দিম কাৰণ মাছটো ভাজা নাই আৰু এই মাছটো ভাজা ভাজি পিনি নবনাই এনেকে বনাই তেতিয়া খাই ভাল লাগে 20 মিনিটৰ পিছত মাছখিনি ধুনিয়াকে হিজি গল আৰু মই এতিয়া ঢাকন খুলি মই 5-6 মিনিটমান এনেকে ঢাকন খুলি পিনি থৈ দিম মানে অলপ গ্ৰেভি ঠিক হবলে দিম আৰু ফাইনালি এই মাছখিনি আমাৰ মাছৰ যোনটো সৰসৰিখিনি হৈ গল আৰু ইয়াত কাটি দিছো মই মান ধুনিয়া কেডালমান আৰু এই মাছটো হয় বোনলেস মানে কাইট নথকা মাছ কাইট আছে ডাঙৰ ডাঙৰ আছে খৰ খৰ কাইট নাই যেনেদৰে বৰালি মই প্ৰথমতে কৈছিলোঁ তাৰ এটো খৰ লুৱাছলি খোৱাবলে ভাল হয় কাৰণ কাইট নাই কাৰণে আৰু এটো মানে অকমান বামি মাছৰ টাইপৰ সৰবিট মানে ফেটছ আছে আৰু এই মাছৰ যোনটো ফেটছ হয় এটো মানে ভাল ফেটছ হয় সো এটো খাব লাগে লুৱাছলিকো খোৱাব লাগে তো এয়া হল মাছৰ ফাইনাল লুকটো আৰু আজি দুপৰীয়া সাজে আই মাছৰ বাকছ মাছৰ গ্ৰেভি আৰু লগতে মানধনিয়া আৰু পুদিনাৰ চাটনি বাকস মাছৰ ৰেচিপি আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ চাই ভাল পাব আৰু আপোনালোকেও বনাই খাব এনেদৰে আৰু এইকেইটা দেখিছেনে ইমান কিউট লাগিছে ন এইকেইটা মেক্ৰম থ্ৰেডৰ হেংগিং প্লান্টাৰ হয় এইকেইটা মোৰ বা এজনীয়ে মোক বনাই দিছিলে মানে মই তাইক কৈছিলোঁ বনাই দিবলৈ তাই এনেকৈ বনাই এইটো মেক্ৰম থ্ৰেডৰ তো তাই ধুনীয়াকৈ মোক বনাই দিলে মই তাইৰ পৰা পাৰ্চেছ কৰিছোঁ তাইক অৰ্ডাৰ দিলে তাই বনাই দিয়ে যিমানটো চাইজৰ লাগে আপোনাক সিমানটো চাইজৰে তাই বনাই দিয়ে তো কাবাক যদি দরকার হয় মোক কব মই তাই নাম্বারটো দি দিম
ঘর তো ধুনিয়া কে ডেকোরেট করিব কারণে খুব ধুনিয়া এটা হ্যাঙ্গিং প্লান্টার আর ইয়াত অরিজিনাল প্লান্ট দিও রিয়েল প্লান্ট দিও আপনাকে ধুনিয়া কে ডেকোর করিব পারে আর্টিফিশিয়াল বা রিয়েল আপনার যে ইচ্ছা কারবাক দরকার হলে মোক জানাবো আজ ভিডিওটি এতে সামৰো ভিডিওটি চাই ভাল পালে লাইক কমেন্ট শেয়ার করিব আর যে সকলে সাবস্ক্রাইব নাই করা প্লিজ সাবস্ক্রাইব করিব আনি না কোহি মারুতি নতুন ভিডিও